ভাৰতৰ পুৰণি পৰম্পৰা সংস্কৃতিৰ অন্তৰ্গত এটা বিশেষ অনুষ্ঠান যি অন্তৰ্গত ভাৰতীয় নাট্য সাহিত্যৰো কালক্ৰমত যেন হেৰাই যাবলৈ ধৰিছে এই অনুষ্ঠান যি অনুষ্ঠানে এটা সময়ত আকৰ্ষিত কৰিছিল শিশুসকলক। এই অনুষ্ঠানত ব্যৱহৃত বিভিন্ন কলা কৌশলে আপ্লুত কৰিছিল দৰ্শককো। পুতলা থিয়েটাৰ এসময়ত বিভিন্ন চৰিত্ৰৰে নাট্য ৰূপায়ণৰে দৰ্শকৰ সঁহাৰি লাভ কৰিবলৈ সক্ষম হৈছিল। বছৰৰ কেইটামান বিশেষ মাহত বিভিন্ন সাধুকথা নাটকৰ উপস্থাপনেৰে অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে ৰাইজৰ কাষ চাপিছিল এই পুতলা থিয়েটাৰৰ দলসমূহে। কালক্ৰমত যেন হেৰাই যাবলৈ ধৰিছে এই পুৰণি সংস্কৃতি। এই কলা কিমান প্ৰাচীন তাক জনাৰ নিৰ্ভৰযোগ্য উপায় নাই যদিও শংকৰদেৱৰ আদি দশমত পুতলা নাচৰ কথা উল্লেখ আছে আৰু ইয়াৰ বাবেই বহু সংখ্যক লোকে শংকৰী যুগৰ আগৰ পৰাই এই কলাৰ প্ৰচলন আছে বুলি অভিহিত কৰিব খোজে। দুডাল সূতাৰ ওপৰতে নিৰ্ভৰ কৰি সমগ্ৰ নাট্য ৰূপায়ণ কৰা এই বিশেষ কলা ইতিমধ্যেই অন্তৰ্গত হৈছে আন্তঃৰাষ্ট্ৰীয় সাংস্কৃতিক সম্পদ হিচাপে। অসমত বৰ্তমান পুতলা নাট্য দলসমূহ প্ৰায় বন্ধ হৈ পৰিছে যদিও এতিয়াও নলবাৰী বৰপেটাৰ কেইবাটাও দলে এই পুৰণি পৰম্পৰাসমূহ ধৰি ৰাখিবলৈ যত্ন কৰিছে কিন্তু ৰাজ্যত সৃষ্টি হোৱা কোভিড পৰিস্থিতিৰ বাবে বৰ্তমান জুৰুলা হৈ পৰিছে সেই নাট্য দলকেইটাও। নিউজ ডেস্ক ৰিপৰ্ট, মিৰৰ অসম।